এয়া বহাগৰ সময়, নতুনৰ সময়। কুঁহিপাতে কপৌ তগৰ নাহৰ ফুলে কুলিকেটেকীৰ মাতে, নপানীৰ সম্ভাৱনাৰে জীপাল পথাৰখনে অপৰূপ নৈসৰ্গিক চেতনাৰে সৃষ্টিমুখৰ দিনবোৰলৈ অসমভূমিক সাজু কৰাৰ সময়। শাওন আৰু আঘোণলৈ আকৌ এবাৰ টঙালি বান্ধিবলৈ আহ্বান জনোৱাৰ সময় এয়া। চৌদিশে সৃষ্টিমুখৰ দিনবোৰৰ উদযাপন চলি আছে। প্ৰিয় বন্ধু, আহকচোন আজি এনে এটা দিনতে আমি উপভোগ কৰোঁ শিৱসাগৰৰ এগৰাকী লোকশিল্পী হেম হাতীমুৰীয়াদেৱৰ দেহ বিচাৰ গীতৰ অনুষ্ঠান। এগৰাকী শিল্পীয়ে সমগ্ৰ জীৱনজুৰি নিৰ্মাণ কৰি আহিছে দেহ বিচাৰ গীত, টোকাৰী গীত, বিহু লগত প্ৰয়োজন হোৱা বিভিন্ন বাদ্যযন্ত্ৰ, আনন্দ লহৰী, টোকাৰী, দোতাৰা, বীণ, এই সকলোবিধ বাদ্য শিল্পীগৰাকীয়ে নিজ হাতে প্ৰস্তুত কৰাৰ লগতে শিৱসাগৰৰ বিভিন্ন স্থানীয় অনুষ্ঠানত তেখেতৰ গীতৰ অনুষ্ঠান পৰিৱেশন কৰি আহিছে। আহকচোন এইগৰাকী মাটিৰ শিল্পীলৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই উপভোগ কৰোঁ তেখেতৰ অনুষ্ঠান। প্ৰেমে অমিতৰ
Guru Hongka, Gopal Gopinda.